ৱেলকাম টু স্মাৰ্ট ষ্টাডি আছাম। মানুহৰ প্ৰাচনতন্ত্ৰ প্ৰায় 30 ফুট দীঘল আৰু ই 6 ঘণ্টাৰ ভিতৰত খাদ্যৰ পৰা পুষ্টিবোৰ ভাঙি শোষণ কৰিব পাৰে। প্ৰাপ্তবয়স্কৰ মূৰত প্ৰায় 1 লাখ চুলি থাকে আৰু ই বছৰি প্ৰায় 6 ইঞ্চি অৰ্থাৎ 15 চেণ্টিমিটাৰলৈকে ডাঙৰ হ'ব পাৰে। আপুনি জানেই চাগে মানুহৰ 206ডাল হাড় থাকে আৰু আটাইতকৈ সৰু হাড়ডাল কাণত থাকে, যাৰ নাম ষ্টেপ হাড়, যি মাত্ৰ 2.8 মিলিমিটাৰ দীঘল। মানুহৰ হৃদযন্ত্ৰই প্ৰতিদিনে প্ৰায় 1 লাখ বাৰ স্পন্দন কৰে আৰু শৰীৰৰ মাজেৰে প্ৰায় 7,600 লিটাৰ তেজ পাম্প কৰে, যি প্ৰায় 100টা বাথটাব ভৰ্তি কৰিবলৈ পৰ্যাপ্ত। শৰীৰে প্ৰতি ছেকেণ্ডত 25 নিযুততকৈও অধিক নতুন কোষ সৃষ্টি কৰে, যি আমাৰ গোটেই জীৱনকালত পুৰণি আৰু ক্ষতিগ্ৰস্ত কোষবোৰ সলনি কৰি থাকে। মানুহৰ মগজুত প্ৰায় 100 বিলিয়ন নিউৰন থাকে, যি আমাৰ সকলো চিন্তা, আৱেগ আৰু কাৰ্যৰ বাবে দায়বদ্ধ। প্ৰতিটো প্ৰায় 10,000 আন নিউৰনৰ সৈতে সংযোজিত হৈ থাকে। বিশ্বব্ৰহ্মাণ্ডৰ আটাইতকৈ জটিল গাঁথনিবোৰৰ ভিতৰত আমাৰ মগজুটো পৰে। মানুহৰ নাকে 1 ট্ৰিলিয়নতকৈও অধিক বিভিন্ন সুগন্ধি চিনাক্ত কৰিব পাৰে, যাৰ ফলত ই শৰীৰৰ আটাইতকৈ সংবেদনশীল অংগবোৰৰ ভিতৰত এটা হৈ পৰে। মানুহৰ চকুৱে প্ৰায় 10 নিযুত বিভিন্ন ৰং পৃথক কৰিব পাৰে, সেইকাৰণে আমি গোটেই বস্তুবোৰ ধুনীয়াকৈ দেখা পাওঁ।